আমি থাকতো খাত লোন জানা হয় ইয়ার বহুত ভয় কৰিবলৈ কোনো কাৰণ নাই এইটো কামলৈও কাম নাই ইয়াত কোনো কাম নাই ইয়াত আৰু ইয়াৰ মানুহৰ ভুল ধাৰণা আছে কি ই নেজেৰে কোবাই বুলি কয় আৰু নেজত কাঁইট থাকে বুলি কয়। ইয়াৰ নেজত কোনো ধৰণৰ কাঁইট নাই আৰু নেজেৰে নোকোবাই আৰু নেজেৰে কোবোৱাহেঁতেন ই মোক কোবাই দিলে হয়। ই খুব জোৰকে পাক দি আছে মানে কি সি এইফালে আহিব বিচাৰিছে মোৰ ফালে এইটো ইণ্ডিয়ান ৰেষ্টনে আৰু এইটো আমাৰ সমাজৰ কি এক অংশ ইয়াক কেতিয়াও ক্ষতি কৰিব নালাগে। ই আমাৰ পথাৰত থাকি আমাৰ এই ধান নিগনিয়ে খায়